গোয়াত অনুষ্ঠিত চিটোরিও কাৰাটেত অসম দলৰ প্ৰথম স্থান দখল। খেলুৱৈৰ হাতত মেডেল লৈ সগৌৰৱেৰে পালেহি অসম। 28 মেৰ পৰা 31 মেলৈ গোয়াত অনুষ্ঠিত 39 সংখ্যক অল ইণ্ডিয়া কাৰাটে চেম্পিয়নশ্বিপত অসমে লাভ কৰিলে প্ৰথম স্থান। চিটোরিও কাৰাটে স্কুল অৱ ইণ্ডিয়াই আয়োজন কৰা এই প্ৰতিযোগিতাত 20খন ৰাজ্যৰ ভিতৰত অসমে অংশগ্ৰহণ কৰি প্ৰথম স্থান অধিকাৰ কৰিলে। এই প্ৰতিযোগিতাত অসমৰ 16গৰাকী প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰিছিল। চাব জুনিয়ৰ, কেডেট, জুনিয়ৰ আৰু ছিনিয়ৰ এই 4টা শাখাতে অংশগ্ৰহণ কৰি অসমে মুঠ 27টা মেডেলেৰে প্ৰথম স্থানত থাকে। অসমৰ দলটোৱে ইয়াৰে 15টা সোণৰ, 5টা ৰূপৰ আৰু 7টা ব্ৰঞ্জৰ মেডেল লাভ কৰে। দলটো ইতিমধ্যে দেওবাৰে গুৱাহাটী ৰেলৱে ষ্টেচনত উপস্থিত হয়। অসমত উপস্থিত হৈয়ে ৰাষ্ট্ৰীয় প্ৰতিযোগিতাৰ বিষয়ে সকলো জনালে প্ৰশিক্ষক গণেশ দেৱনাথে। নেশ্যনেল কাৰাটে চেম্পিয়নশ্বিপ আছিলে গুৱাহাটী, নৰ্থ গুৱাহাটী আছিলে গেমটো। আমি 16 প্লেয়াৰ লৈ আমি গৈছিলোঁ, য'ত আমাৰ 15টা গ'ল্ড আহিছে, 5টা চিলভাৰ আৰু 7টা ব্ৰঞ্জ মেডেল আহিছে। আৰু আমি ক'বলৈ মানে গৰ্ব ফিল কৰিছোঁ যে আমাৰ অসম ফাৰ্ষ্ট হৈছে, তাতে ছেকেণ্ড মহাৰাষ্ট্ৰ আৰু থাৰ্ড হ'ল UP। দলটোত প্ৰশিক্ষক হিচাপে থাকে গণেশ দেৱনাথ, পুৰুষৰ মেনেজাৰ হিচাপে থাকে সঞ্জয় দাস, মহিলাৰ মেনেজাৰ হিচাপে থাকে য়ামিনী শৰ্মা। মেডেল বিজয়ী খেলুৱৈসকলে আনন্দিত হৈ মনৰ ভাৱ প্ৰকাশ কৰিলে এনেদৰে। ফাইটত গ'ল্ড আৰু কাটাত পোৱা নাই, ফাইটত চিলভাৰ আৰু কাটাত ব্ৰঞ্জ। মই গ'ল্ড পালোঁ, তাত ফাইটত গ'ল্ড পালোঁ আৰু কাটাত ব্ৰঞ্জ পালোঁ। অসমৰ ক্ৰীড়াপ্ৰেমীয়ে আশা কৰিব এনেদৰে কাৰাটে খেলুৱৈসকলে প্ৰতিবাৰতে অসমলৈ গৌৰৱ কঢ়িয়াই আনক। অনাগত সময়ত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো তেওঁলোকে অসমক অধিক উজ্বলাই তোলক। নিউজ ডেস্ক রিপোর্ট, অলিম্পিয়া স্পোর্টস।